অঁ 100 টকা ল'লে দেই মা 100 টকা ল'লে চল বন্ধুসকল নমস্কাৰ সকলোকে আৰু বহুত দিনৰ পিছত আহি গ'লো মোৰ নিজৰ বাইকখনত তো দাৰ্জিলিং গৈ পিনে বহুত দিন হৈ গ'ল বাইকখন চলাব ঘূৰি ভাই ভয় লাগে দেই ঘূৰাব মোৰ এনেকৈ তো বহুত দিনৰ পিছত আহিলোঁ মই ঘৰ তো দাৰ্জিলিঙত আছিলোঁগৈ তো ভিডিঅ'বোৰ আপলোডো দিছিলোঁ কিন্তু কি জানো কি হৈছে কোনো ভিডিঅ'বোৰ নাচালেই তো আহি গ'লোঁ মই আকৌ আজি মটৰ ব্লগত তো বহুত দিনৰ পিছত বাইকখন চলাব পাইছোঁ ভাল লাগিছে আৰু কৰিবলৈ একো নাই তো ভাবিলোঁ এনেই ওলাই যাওঁ বুলি এই বহুত বেয়া টাইমত ফুটিছিলে না পুলিচ নাই বঢ়িয়া নহ'লে সেই জেগাডোখৰত পুলিচ থাকে আৰু এনেকৈ ফুটা শুনা হ'লে পুলিচখিনিয়ে ৰখ বোলে দি দিলে কাটি পিনে চেটকৈ অ' মাই গড ইমান ধূলি অ' ইমান ভিৰ যে অ' আচ্ছা এইখনৰ কাৰণে ইমান ভিৰ হৈছে চালা इसलिए हम सोचता है इतना भीड़ कहीं को होता है লক্ষ্যটি ৰখি আছে তাতে অঁ ঘূৰি আহি এবাৰ সোমাম আৰু ইয়াত আৰু আপোনালোকে কি ক'ব ৰ'দ দিলে কিন্তু এনেকৈ দেখিবলৈ ভাল লাগে ভিউবোৰ তো এতিয়া আমি সেই পথাৰফালে এবাৰ ভিডিঅ' বনাইছোঁ ভাগৱৰ বাইকখনত ভিডিঅ' বনাওঁতে সেইফালে সোমাইছিলোঁ ন তো সেইফালে যাম আকৌ তো এইফালে আপোনাৰ ভিউটো চাওক কি ধুনীয়া লাগিছে ন পথাৰ তো এতিয়াতো খেতি কৰা দিন এইডোখৰত অলপ ৰাস্তাটো মানে বহুত ধুনীয়া কৰি থৈছে ন তো সেইটো কাৰণে লিন কৰিবলৈ মন গৈছে তো সেইকাৰণে পূৰা এইফালে এটা পাক মাৰি আহিলোঁগৈ তো বেছি লিনো নকৰিলোঁ কাৰণ মোৰ চকা খতম আছে পূৰা ফিলেট ক'ব নে কেতিয়া কি শ্লিপ হৈ যায় এনেই ইমান পইচা খৰচ হৈছে আৰু পইচা খৰচ কৰিবলৈ মন নাই তো এইখনে আৰু মানে এইফালে কেলৈ আহিবলৈ মন গ'ল পূৰা পথাৰ ন আৰু এইটো গধূলি সময় ছানছেট সময় অঁ গোলকৈ ওলাই গৈছে দেই এইটো বেলিটো পূৰা ধুনীয়াকৈ ওলাই গৈছে গোলকৈ চাওক বাইকখন লৈ অলপ ৰিল বনাওঁ তাৰপিছত এক্সজষ্টৰ চাউণ্ডটো শুনাওঁ কিন্তু মানুহখিনিক গৈ লওক অলপ তো চবেই মানে কি বুলি কয় মোৰ বাইকখনৰ এক্সজষ্ট মাতটো শুনো বুলি কয় তো আকৌ এবাৰ শুনাই দিওঁ মোৰ বাইকখনৰ এক্সজষ্ট নোট এইটো মই হেল্ল' তো ব'লক এক্সজষ্ট নোটটো শুনাওঁ নেকি তো এক্সজষ্ট নোটটো কেনেকুৱা পালে আপোনালোকে তো কমেণ্ট কৰি জনাব তো এয়াই আৰু এতিয়া ৰিল অলপ বনাওঁ তাৰপিছত লক্ষ্য ওচৰলৈ যাওঁ গৰমে ভিডিঅ' বনাই ল'লোঁ বাৰু দেই তো ব'লক এতিয়া যাওঁ তো ৰ'দটো চাওক তো ৰ'দৰ লগত মোৰ বাইকখন কেনেকুৱা লাগিছে ভাল লাগিছে নাই তো কমেণ্ট কৰি জনাব আপোনালোকে তো গাইজ কি হ'ল মোৰ মানে এতিয়া ব্ৰেক মাৰিবলৈ দিগদাৰ লাগিছে কাৰণ নখটো ফাল খাই আছে তো সেয়া সেনেকৈ তথাপিও বাইকখন চলাইছোঁ কিছুমানেতো ভৰি ভাঙা পিছতো বাইক চলায় মোৰ অকল নখে ফালিছে ব'লক আৰু বৰ পানী পিয়াহ লাগিছিলে গৰমত পানী অলপ খাই ল'লোঁ কিনি পিনে তো গাইজ মোৰ এতিয়া আৰু এটা প্ৰব্লেম কি হ'ল জানেনে এই মিটাৰটো মানে কি বুলি কয় বেয়া হৈ আছিলে তো দুমাহৰ আগতে মই মানে ডিলাৰত কৈ থোৱা যে মোৰ বস্তুটো এনেকৈ বেয়া হৈ আছে প্ৰব্লেম হৈ আছে নতুনকৈ দিয়ক এইটো ৱাৰেণ্টিত আহি যাব বুলি তো আহিবতো বুলি ক'লে তো আহিলেও বস্তুটো আহি পিনে কি আহিছে ডেমেজ প্ৰডাক্ট আহি গ'ল তো ভাঙা প্ৰডাক্ট এটা আহি গ'ল যোনটো মানে মোৰ ABS ইউনিট থাকে সেইটো মানে বদলাব লাগিব বুলি কৈছিলে তো সেইটো ভঙা প্ৰডাক্ট আহি গ'ল তো সেইটো কাৰণে আকৌ মই এতিয়া 30 তাৰিখমানলৈকে ৰখিব লাগিব আৰু বৰ অশান্তি জানেনে আৰু লগতে USDটো মোৰ বেয়া হৈ আছে USDটো এক্সট্ৰা সেইটোও কৰিব লাগিব
মানে যি অলপ মোৰ নিজে নিজে বেয়া হৈছে, কি কৰিম আৰু কপালখনৰে ফুটা মোৰ। কি কৰি আছা হয়? তো গাইজ এইফালে আৰু এখন চাওঁ, হাস্কোৱাৰ্ণা এখন, কি ধুনীয়া চেক্সি ন। তো এইখনে অকণমান টেষ্ট ৰাইড এটা লৈ চাওঁ বোলো। ভাৰ্গৱ বাইকখনটো আপোনালোকে দেখিছিলে, সেইখনো এখন বেলেগ আৰু এইখনো এখন, দুইখনে মজা গ্ৰাফিক্স। তো এইখন বাইক হয় অনুপমৰ, তো আপোনালোকে দেখেই চাগে এখন, ইয়াৰ ভিডিঅ'টো দেখিছেই চাগে, বহুত ভাইৰেল হয় ন ইয়াৰ ভিডিঅ'বোৰ। তেল নাই ইয়াৰ, অকণমান তেলটো ভৰাই লওঁ। এইফালে কোন আহি আছে হয়? কাক লগ পাই গ'লো চাওঁ আপোনালোকে। কেনেকুৱা? হা বনাই আছোতো, মোৰ বাইকখন লক্ষ্যৰ ওচৰতে আছে। তাতে যাবা নেকি? এই বাইকৰ অকণমান ৰিভিউ এটা বনাওঁ বুলি ওলাই আহিছিলোঁ আৰু। মাৰি ল'বা ব্লগ কৰি আছোঁ, 3টা ব্লগাৰ। ভালকে हो गया। चैनल का आई एम नेक्स्ट, इंस्टाग्राम में भी आई एम नेक्स्ट है और यूट्यूब में भी। तो नाजानो गाइज की हल, मोर भिडिओटे बंध हो गई। तो ये मैं एटा कुइक भिडिओ एटा बनाई दिওঁ बाइकखনৰ। विशालेटिও আহি গ'ল, विशालेटर ওচৰতো যাম, কিন্তু তাৰ আগতে কুইক ভিডিঅ' এটা বনাই লওঁ। তো আপোনালোকে চাওক, এখন হ'ল আপোনালোকৰ অনুভৱৰ বাইক। তো ইয়াৰ পৰা চিয়ান ব্লু, হোৱাইট, ব্লেক পুৰা কম্বিনেশ্যন মজাকৈ বনোৱা হৈছে। আৰু ইয়াৰ বিশেষকৈ কি মজা লাগিছে ইয়াৰ এক্সজষ্টটো মানে মাতটো বহুত ধুনীয়া লাগিছে। এটা ক্লেমো বনোৱা আছে। তো চাওক, তো এইখন আপোনাৰ লক্ষ্য দোকানতে মাৰিছিলে। তো চাওক কি ধুনীয়া ডিটেইলিঙত মাৰিছে। তো বাইকখন দেখিবলৈ কি চেক্সি লাগিছে কচোন ন। আৰু এইফালে চাওক HJC লগাই থৈছে। এইকেইটা লাইট যে মই লগাম দেই, বহুত ভাল লাগে লাইটকেইটা, কিন্তু মোক ক'ত লগাম এইটো ভাবিব লাগিব। আৰু এইফালে চাওক হাইড্ৰলিক্স। তো গাইজ এইটো ফেক হয়। এইফালে ধুনীয়াকৈ ইয়াত টেপ মাৰি থৈছে চাওক, এইডোখৰত লগাই থৈছে, ইয়াত আহি পিনে টেপ মাৰি থৈছে। তো দূৰৰ পৰা দেখিবলৈ লাগি থাকে নিচিনাই লাগে, কিন্তু এইটো অৰিজিনেলে হয়, কিন্তু ফৰ শ্ব' লাগি আছে। আৰু ইয়াত লাগি আছে আপোনালোকৰ এইটোতো চবত থাকিবই আৰু মোবাইল। তো বাইকখন কিন্তু যোনটো কালাৰ ডিজাইন কৰিছে, তো এইটো অকণমান ইনস্পায়াৰ্ড হয়, কিন্তু পুৰা ফুল কপি নহয়। তো ইনস্পায়াৰ্ড বাই কাৰ আছিলে এইটো মই পাহৰি গ'লোঁ। তো চাউথৰ ফালে কাৰোবাৰ পৰা ইনস্পিৰেশ্যন লৈছিলে ই। তো বাইকখন কি ক্লিন লাগিছে দেই, মই কৈছোঁ ন। লক্ষ্য মানে টেলেণ্ট মানে ক'ব নোৱাৰি আৰু, মজা টেলেণ্ট। আৰু ডিজাইনটো দুইটাই লগতে দিছে, কি ক'ম আৰু। আমাৰ টেঙাখাটত এতিয়া গ্ৰাফিক্স মাৰিবলৈ বহুত দূৰৰ পৰা আহি থাকেতো ইয়াৰ ওচৰলৈ। তো এক্সজষ্টটো ইমান লাউড নহয়, বেছি হয় অলপ। তো বেছ আছে, সেইটো কাৰণে ভাল। পুলিচেও ইমান একো ক'বলৈ নোৱাৰিব। তো গোটেই বাইক ভৰ্তি হৈ আছে চাওক এইফালে। তোমাৰ কি চাউণ্ড আহি আছে এইটো? তো চাওক আকৌ এবাৰ দেখাইছোঁ, মানে ক্লিন একদম, মানে কেৰেলা লাগিছে জানো বাইকখন কওকচোন আপোনালোকে, একদম চাউথ। তো মোৰ ভাৰ্গৱ ৰাজ, আৰু ইয়াৰ যদি মানে বাইকখন লগত ভিডিঅ' বনাই ন, কোনো ক'বই নোৱাৰিব যে এখন অসমৰ বুলি। য়েছ দামী মানুহ নতুন হেলমেট লৈছে গাইজ। মোৰ এইফালে হেলমেট ল'বলৈ টাইমে নাই। 1K পাৰ্টি। তো চাওক ইয়াৰ 1K হৈ গ'ল, মোৰ আকৌ অটকি আছে। তো জলদি মোৰো 1K কৰি দিয়ক আৰু। চবকে ছাপোৰ্টটো দেখাব লাগে, মিলি জুলি বাঢ়িব লাগে। ঠিকেই আছে, ইয়াৰো 1K হ'বলৈ হ'লগৈ। চবৰে 1K, মোৰে অটকি আছে মানে আকৌ। তো ইয়াৰ বাইকখন এখন ডিব্ৰুগড়ত দেখিছোঁ মই, তোমাৰ বুলি আজি গম পাইছোঁ। মোৰ এই এক্সজষ্টটো মজা লাগে, এবাৰ শুনিছোঁতো, তুমি ফালি গৈছিলা তেতিয়া শুনিছোঁ মাতটো।
তো তপন দাই পুৰা ষ্টক লৈ আহিলে ফ্ৰীকে কেইটামান দিয়ে নেকি আমাক তো চাওক গাইজ ইয়াৰ পৰা দুটা হেলমেটত মোক দি দিলে ভাল পাম আকৌ তো চাওক আপোনাৰ হেলমেট লাগে যদি আহি যাওক পূৰ্ণিমা গ্ৰাফিক্স জোন আমাৰ অসমৰখিনিও বিচাৰিব লাগে তো চাওক গাইজ পুৰা হেলমেটে কালেকশ্যন হয় কোনটো অঁ সেইটো কাৰ্বন আছে 12,000 মোৰ কেমেৰা তোমাৰো ধুনীয়াকৈ ওলাই গৈছে কোন ধনী কোন কিমান চাওঁ তো আপোনালোকে মোৰ ব্লগটো চাব তেতিয়া গম পাব ই কিহত ব্লগ কৰি আছে এইটোৱে আৰু মোৰ হেলমেট কেইটা ভাল লাগিছে কি আহিছে অ' চাওঁ আকৌ এটা খুলি পিনে তো চাওক নতুন গ্ৰাফিক্সৰ হেলমেট এই আগৰটো কমচে কম ভালেই লাগে এপেক্সটো কি এই ড্ৰাগছ দিছে এই চাওক এই হেলমেটটো কি মজা লাগিছে দিয়াচোন তো কৈছো ন মই ল'ম নক'ব তো গাই চাওক হেলমেটটো কি মজা লাগিছে মানে মোৰ বাইকখন লগত পুৰা শ্বুট কৰি যাব কৈছো ন মজা লাগিব বাইকখন লগত এনেও মোৰ ৰেড গ্ৰেটো আছেই অকল এই জাষ্ট গল্ডেনটো নাই কিন্তু একো নাই গল্ডেনটো পাৰি আৰু হেণ্ডেল কৰিবলৈ কিন্তু বাকী হেলমেটটো অতি সুন্দৰ যদি আপোনালোকে হেলমেট বিচাৰিছে আহি যাব পূৰ্ণিমা গ্ৰাফিক্স জোন কি মজা বস্তু পায় আৰু মডিফিকেশ্যন আপোনালোকে আমাৰ বাইককেইখন দেখিছে মোৰখন দেখিছে ভাগৱখন দেখিছে আমাৰ হেলমেটটো জুম কৰি আছোঁ তোমাৰ সমান প্ৰ' নহয় ন মোৰ প্ৰ' নহয় ন কোনটো ভাল লাগিছে দুইটাৰ ভিতৰত কোনটো ভাল লাগিছে অবভিয়াছলি মোৰে ভাল লাগিছে কমেণ্ট এটা কৰি দিব কোনটো ভাল লাগিছে বিশাল নামৰ হেলমেটটো ভাল লাগিছে নে পূৰ্ণিমা গ্ৰাফিক্সৰ হেলমেটটো ভাল লাগিছে এইটো বিয়াৰ বুলি নাভাবিব আকৌ দেই এইটো প্ৰেডিটৰ এনাৰ্জি ড্ৰিংক আমি বেয়া বস্তু নাখাওঁ আকৌ দেই আমি চব ভাল ল'ৰা আমি কিছুমানে ভাবে ন বাইক চলাইছো বুলি একদম ফটোৱা বুলি কিন্তু বহুত ভাল ল'ৰা আমাৰ ভদ্ৰলা ক'তো আমি নাপাবই আমি বিয়াৰ খোৱা বুলি আমি এইচব খাওঁ তো গাইজ বহুত দেৰিলৈকে থাকিলোঁ ইয়াত এতিয়া আন্ধাৰ হৈছে ৰাতি ঘৰো যাব আছে অ' লক্ষ্য বাই বাই গাইজ মোৰ ভিডিঅ'খিনি চাই আপোনালোকক কেনেকুৱা লাগিছে এবাৰ কমেণ্ট কৰি জনাব মোৰ লাষ্ট ভিডিঅ'কেইটাতো বহুতে বেয়া গ'ল মানে মোৰ দাৰ্জিলিং ব্লগকেইটা বহুতে চোৱাই নাই ভিউজ নাহিছে তো নাজানো কেলৈ এনেকুৱা হৈছে তো ইয়াতে ৰখোঁ অলপ চালান দি নিদিয়েতো এইডোখৰত না ৰিক্স লৈনে কা নাহি তো গাইজ কি হৈছে মানে আমাৰ টেঙাখাটৰ ট্ৰেফিক পুলিচ বহুতে মানে ষ্ট্ৰিক্ট হৈ গৈছে গাড়ীৰ জেগা এটা বাইকৰ জেগা এটা তো সেইটো কাৰণে এইফালে থৈ দিওঁ তো মানে কি বোলে গাড়ী সেইটো চাইড বাইক এইটো চাইড থ'বলৈ দিয়ে নহ'লে ডাইৰেক্ট অনলাইনত দি দিব কাটি পিনে তো মই আৰু হিমন্ত যাওঁ অলপ আইচক্ৰীম খাওঁ তাৰপিছত ঘৰ ফুটিম আৰু